এশিয়ান গেমছত ভাৰতীয় খেলুৱৈক ভিছা বঞ্চিত কৰা কপটীয়া চীনৰ এইবাৰ কুটিল অভিসন্ধি কি? নমস্কার, স্বাগতম জানাইছো। মই গীতাশ্রী শেহতীয়াকৈ চীন সম্পর্কীয় চীন ভাৰতৰ সীমান্তত কি ধৰণে সাজু হৈছে এই সম্পৰ্কীয় কিছু খবৰ আপোনালোকৰ বাবে লৈ আহিছো। চীনৰ এবাৰ নতুন অভিসন্ধি কি? ছেটেলাইট ইমেজত ছেটেলাইটৰ পৰা পোৱা কিছু ছবিত শেহতীয়া কিছু কথা পোহৰলৈ আহিছে য'ত চীন যথেষ্ট চুবুৰীয়া এই দেশখন সাজু হৈ থকা দেখা গৈছে ভাৰতৰ সীমান্তত। বিতৰ্কিত আকচাই চীনত চীনৰ এই সাজু হৈ থকা বা তাত ইমান আন্তঃগাঁথনি গঢ়ি তোলাৰ আঁৰতনো কি? এইবাৰ কি ধৰণৰ পৰিকল্পনা কৰিছে চীনে? কি ৰচনা, কিবা নতুন অভিসন্ধি ৰচনা কৰিছে নেকি চুবুৰীয়া ৰাষ্ট্ৰখনে? ভাৰত চীন সীমান্তৰ কেইবাটাও লোকেশ্যনত চীনে চকুত পৰাকৈ আন্তঃগাঁথনি তৈয়াৰ কৰিছে। সেয়া ৰাস্তা ঘাট বৃদ্ধি কৰা বা পৰিসৰ বঢ়াই তোলাই হওক বা তাত হেলিপেড নিৰ্মাণ কৰাই হওক বা ৱেডাৰ প্ৰুফ কেম্প তৈয়াৰ কৰাই হওক, মুঠৰ ওপৰত এফালৰ পৰা আন্তঃগাঁথনি, ভাৰতৰ সীমান্তত বিভিন্ন লোকেশ্যনত চীনে এই ধৰণৰ শেহতীয়াকৈ গতিবিধিবোৰ বঢ়াই তুলিছে। ইয়াৰ আঁৰত কি আমি সুধিবলৈ ক'ৰবাত নহয় ক'ৰবাত বাধ্য হৈছোঁ। বাট পথৰ পৰিসৰ বৃদ্ধি কৰিছে, আউটপোষ্ট তাত গঢ়ি তুলিছে, আনকি তাত দেখা গৈছে বিতৰ্কিত আকচাই চীনত আৰু লগতে উত্তৰ পূৰ্বাঞ্চলৰ একেবাৰে সমীপতে চীনৰ এই যিখিনি গতিবিধি সেইখিনি খুব চকুত পৰা। ভাৰতৰ সীমান্তৰ প্ৰায় ছটামান লোকেশ্যনত চীনে এই ধৰণে নিজকে একেবাৰে সাজু কৰি তুলিছে। কিন্তু এই সাজু বা এই প্ৰস্তুতি কিহৰ বাবে? নিৰ্মাণ কাৰ্য চীনে খুব বঢ়াই তুলিছে। দেৱচাং প্লেইনছতো একেধৰণৰ কাম কাজ পোহৰলৈ আহিছে। বাংকাৰ তৈয়াৰ কৰাই হওক বা এয়াৰ ফেচিলিটিসমূহক অধিক মজবুত কৰাই হওক বা তাত দলং নিৰ্মাণৰ ক্ষেত্ৰতেই হওক, চীন যেন যথেষ্ট যুদ্ধ গতিত আগবাঢ়িছে। পিছে কিয়? আকৌ সেই একেটা প্ৰশ্ন। ছেটেলাইটৰ দুখনকৈ ছবিয়ে বহুখিনি তেনেকুৱা কথা পোহৰলৈ আহিছে। এখন ছবি ডিচেম্বৰ 2021 চনৰ আৰু আনখন ছবি একেবাৰে শেহতীয়া 2023 চনৰ আগষ্ট মাহৰ। এই দুয়োখন ছবিতে কিছু চকুত পৰা কথা পোহৰলৈ আহিছে। মেক্সাৰ টেকনলজিছে প্ৰকাশ কৰা এই ছেটেলাইট ইমেজ দুখনৰ অনুসৰি চীনৰ এইখিনি গতিবিধি বা চীনে আন্তঃগাঁথনি যে ইমান খৰকৈ ইমান সোনকালে তৎপৰতাৰে বঢ়াই তুলিবলৈ বিচাৰিছে সেইখিনি কথা পোহৰলৈ আহিছে। ভাৰত সীমান্তৰ পৰা আকচাই চীন অঞ্চলৰ প্ৰায় 15 বৰ্গ কিলোমিটাৰৰ এটা এলেকাৰ ভিতৰতে আচলতে চীনৰ এইবোৰ গতিবিধি দেখা গৈছে। এই বিতৰ্কিত অঞ্চলত হেলিপোৰ্ট তৈয়াৰ কৰিছে য'ত দেখা গৈছে তাত কেইবাখনো হেলিকপ্টাৰ যাতে নমাব পাৰে বা কেইবাখনো হেলিকপ্টাৰৰ উৰণ অৱতৰণ এই ধৰণৰ তাত ব্যৱস্থা গোটেইখিনি কৰা হৈছে। আৰু কেৱল এয়াই নহয়, গোটেইখিনি ছিষ্টেম চীনে এই ধৰণে গঢ়ি তুলিছে যাতে ট্ৰুপ ডিপ্লয়মেণ্টৰ ক্ষেত্ৰতে হওক বা সেনাবাহিনী লৈ যোৱাৰ ক্ষেত্ৰতে হওক বা কোনো সেনাৰ তেনেকুৱা ভেহিকেল বাহন মুভ কৰাৰ ক্ষেত্ৰতেই হওক, লৈ যোৱাৰ যাতায়াতৰ ক্ষেত্ৰতেই হওক, খুব যাতে সহজ হয় তেনেকুৱা সকলোখিনি ব্যৱস্থা গঢ়ি তুলিছে ৰঙা চীনে। অক্টোবৰ 2022 চনৰ ছেটেলাইট ইমেজেছতো কিছু কথা পোহৰলৈ আহিছিল চীনৰ এই গতিবিধি সম্পৰ্কে। আৰু জানেনে, একেবাৰে শেহতীয়াকৈ চীনে এখন ষ্টেণ্ডাৰ্ড মেপ বুলি কৈ এখন মানচিত্ৰ প্ৰকাশ কৰিছিল য'ত নিজৰ বুলি দাবী কৰিছিল ভাৰতৰ অৰুণাচল প্ৰদেশত, নিজৰ বুলি দাবী কৰিছিল বিতৰ্কিত আকচাই চীনক, নিজৰ বুলি দাবী কৰি লোৱা ভাৰতৰ এই ভূখণ্ড চীনে আচলতে নিজৰ বুলি দাবী কৰিলে কেনেকৈ, এই বিষয়টোক লৈ নতুন দিল্লীয়ে খুব কাঢ়াকৈ কঠোৰভাৱে উত্থাপন কৰিছিল বিষয়টো বেইজিঙৰ সৈতে। কিন্তু চীনে নিৰন্তৰ নিজৰ যি ধৰণৰ কাম কাজ বা নিজৰ যি অভিসন্ধি বা নিজৰ যি চৰিত্ৰ সেই সময়ে সময়ে দেখুৱাই আহিছে। আনকি যদি আপোনাৰ মনত আছে সৌ সিদিনাৰ কথা, আজি কেইমাহমান বা কেইদিনমান পূৰ্বৰ কথা, য'ত অৰুণাচল প্ৰদেশৰ কেইবাখনো ঠাইৰ নাম চীনে নিজে নাম দি লৈছিল, অৰুণাচল প্ৰদেশৰ ঠাই, কিন্তু নাম দিবলৈ তাত সাহস কৰিছিলে বা তাত দুঃসাহস কৰিছিলে চীনে। আৰু যদি বিতৰ্কিত আকচাই চীনৰ পৰা আঁতৰি যদি আমি উত্তৰ পূৰ্বাঞ্চললৈকে চীনা যি সীমান্ত আছে সেই বিষয়টো লৈ আমি অধিক মনোনিৱেশ কৰোঁ, অৰুণাচল প্ৰদেশৰ পৰা মাত্ৰ 150 কিলোমিটাৰমান আঁতৰত থকা চীনৰ এটা বিশেষ এটা এয়াৰবেছ বাংগা এয়াৰবেছ
তাত চীনৰ কিছু চকুত পৰা কিছু গতিবিধি পোহৰ লৈ আহিছে সোরিং ড্রাগন বুলি এখন চীনৰ এক বিশেষ ড্রোন আৰু সেই ড্রোন যি অহৰহ 10 ঘণ্টামান উৰি থাকিব পাৰে আকাশত সেই ধৰণৰ ড্রোন এই এয়াৰবেছত ষ্টেচন কৰা হৈছে তাত ৰাখিছে তেনেকুৱা ধৰণৰ ড্রোন যি ড্রোন সার্ভেলেন্সৰ বাবে বা তথ্যপাতি সংগ্ৰহ কৰিবৰ বাবে ব্যৱহাৰ কৰিব পৰা যায় এই সোরিং ড্রাগন অৰুণাচল প্ৰদেশৰ একেবাৰে সমীপতে চীনে ষ্টেচন কৰাৰ আৰোপ নোপাৰো কি এই প্ৰশ্ন উত্থাপন হৈছে উদ্বিগ্ন এই বিষয়টোক লৈ বিভিন্নজন তিব্বেতৰ বিভিন্ন এয়াৰপোৰ্টত খুটি পুটি চীনে ৰঙা চীনে যেন চকু দি ৰাখিব বিচাৰিছে নজৰত ৰাখিব বিচাৰিছে উত্তৰ পূৰ্বাঞ্চল উত্তৰ পূবক টাৰ্গেট কৰাৰ কৰবাত লক্ষ্য আছে নেকি চীনৰ নহলে ইমান সাজু কিয় আৰু এনেকুৱা ধৰণৰ কথা বতৰাখিনি ছেটেলাইট ইমেজেছৰ ছেটেলাইটৰ ফটোৰ জৰিয়তেই পোহৰ লৈ আহিছে আৰু কেৱল এয়াই নহয় আৰু কিছু কথা আছে চীনত নিৰ্মিত সুখয় 30 ফাইটাৰ জেটো চীনে সাজু কৰি ৰাখি এক প্ৰকাৰ যেন ৰণদুন্দুভি বচাবলৈ বিচাৰিছে টামেকত সেই সুখয় 30 চীনত নিৰ্মিত ফাইটাৰ জেট সাজু কৰি ৰাখিছে এই বাংৰা এয়াৰবেছৰ সমীপতে আৰু কেৱল এয়াই নহয় ইমানেই নহয় অৰুণাচল সীমান্তৰ প্ৰায় বা উত্তৰ পূৰ্বাঞ্চলৰ সীমান্তৰ প্ৰায় 15 কিলোমিটাৰমান নিলগত চীনে সাজু কৰি ৰাখিছে মানৱবিহীন এৰিয়েল ভেহিকেল ইউ এ ভি বুলি যাক কোৱা হয় এই ইউ এ ভি বা ড্ৰোনবোৰ তেনেকুৱা ধৰণৰ লং এণ্ডিয়ৰেঞ্চ লং ডিষ্টেঞ্চ বা হাই অল্টিটিউড উচ্চ অল্টিটিউডত উৰিব পৰা তেনেকুৱা ড্ৰোন সাজু কৰি ৰাখিছে চীনে নিমচি মেইনলিং এয়াৰপৰ্টতো এনেকুৱা ধৰণৰ বিভিন্ন কথা শেহতীয়াকৈ পোহৰলৈ অহাত স্বাভাৱিকতে উদ্বিগ্নতাৰ সৃষ্টি হৈছে এতিয়া মূল প্ৰশ্নটো হ'ল ইমান সাজু হৈ থকাৰ চীনৰ বা এই ধৰণৰ ভাৰতৰ সীমান্তৰ সমীপত সাজু হৈ থকাৰ চীনৰ মূল কাৰণটোনো বাৰু কি কি বুজাব বিচাৰিছে চীনে নে কি কৰিব বিচাৰিছে চুবুৰীয়া ৰাষ্ট্ৰখনে